অগ্নিগামাখন কেনেকুৱা আৰু এতিয়া বৰ্তমান গামাখন কেনেকুৱা, কামৰ ডিফাৰেঞ্চ কৰক দেখাই কি মানে এতিয়া গামাখন আৰু আগৰ গামাখন, মানে অ' গামায়ন আৰু নিউ আগে বছৰ গামাখন আমি কম্পেয়াৰ হিচাপ কৰি দেখাই মানে কেনেকুৱা হিচাপে আপুনি ক'ব দিব মানে একে কৰো আৰু বিন্দু বিন্দুৱে পাই যাব কিছুখনত আৰম্ভ কৰোঁ। ईक्षां देहि रावण को रावण आ गए ना रावण, आ रहा हूँ न्याय के दो पैरों से अन्याय के 10 सर कुचलने, आ रहा हूँ अपनी जानकी को ले जाने, आ रहा हूँ अधर्म का विध्वंस करने। आज मेरे लिए मत लड़ना, उस दिन के लिए लड़ना जब भारत की किसी बेटी पर हाथ डालने से पहले दुराचारी तुम्हारा पौरुष याद करके लड़ोगे तो आगे बढ़ो और गाड़ दो अहंकार की छाती में विजय का भगवा ध्वज। अब मेरे साथ चलिए माँ। उनकी चौखट से ले आया था मुझे वो, जानकी उस चौखट पर वापस तभी आएगी जब राघव लेने आएंगे, और वो आएंगे। मंगल भवन अमंगल हारी, ये कहानी है मेरे प्रभु श्री राम की, उनकी जो मानव से भगवान बन गए, जिनका जीवन था मर्यादा का उत्सव और नाम था राघव, जिनके धर्म ने तोड़ दिया अधर्म का अहंकार। गाथा उस रघुनंदन की, युग युगांतर से जीवित और जागृत ये कहानी है रामायण की। भिक्षां देहि। অগ্নি ৰামায়ণখন আৰু ইচ্ছা ৰামায়ণখন পাৰ্থক্য কৰো আপুনি দেখাই দিব কেনেকুৱা হিচাপে ক'ব। নহয় মই কিছুমান হেৰি পোৱা নাই মানে, মই মানে খুব লগা নাই যিখন পুৰণা ৰামায়ণখন একলৈ একো পুৰাংক আৰু নতুন এখন ৰামায়ণ, সেই পুৰণা ৰামায়ণখন আৰু আগবস্থান মানে বহুত আকাশ পাশৰ পাৰ্থক্য আছে। আপুনি পুৰণা ৰামায়ণখনৰ হনুমানটো চাওক কেনেকুৱা আৰু এতিয়া আজি বছৰ ৰামায়ণটো হেৰি চাওক ৰামায়ণ কেনেকুৱা, আৰু এই ৰাৱণটো ৰাৱণৰ অকণমান এটা ভৰি নাই কিন্তু আৰু যোনটো হনুমান মানে বনাইছোঁ মানে একো আজি বছৰ হ'ল হনুমানটো মানে অলপ মিলা নাই মানে মই আজি একো লিংগুৱে পাই যাব ডিস্ক্ৰিপশ্যনত অকণমান হেৰি চাই দিব। তো গাই তো হিজু খাই কেনেকুৱা ক'ব, কিবা ভ্ৰান্তি হৈছে যদি মই সুধৰাই দিব আৰু কমেকৈ মোক হেৰি দিব কিবা ভ্ৰান্তি হৈছে যদি মোক কৈ দিব মানে। তো গাই শিকা মই ভিডিঅ'টো মানে মই কওঁ কিবা সুধিছে কৈ দিব বাই আৰু একো পাহৰিলোঁ মানে খুবই ভিডিঅ' ভিডিঅ'টো চাই ভাল লাগিছে, তেতিয়া ছাবস্ক্রাইব কৰিব লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব শ্বেয়াৰ কৰিব অকণমান সহায় কৰিব মানে বাই বাই।